এটা অদ্ভুত প্ৰক্ৰিয়া। মুখ্যমন্ত্ৰীয়ে শিক্ষকসকলো আমাৰ হিতাধিকাৰী বুলি কোৱাৰ পিছত শিক্ষকসকলৰ কাৰণে তেতিয়াহ'লে এটা নিয়ম আছিলে যে তেওঁলোকে ৰাজনৈতিক দলৰ সদস্য হ'ব নোৱাৰে। তেতিয়াহ'লে এনেকুৱা কৰাৰ পিছত আমি ভাবোঁ অসমৰ বহুত আইন সংশোধন কৰিব লাগিব আৰু গণতন্ত্ৰ ধ্বংস কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে ইয়াৰ অৰ্থ। কাৰণ যদি চৰকাৰৰ কাম কৰাৰ বিনিময়ত, সেৱা দিয়াৰ বিনিময়ত যদি যিসকলে মাননি পায় তেখেতসকলক যদি এনেকৈ হিতাধিকাৰী বনায় তেতিয়াহ'লে দেশত আৰু একো নাথাকিব, আমিও দৰমহা পাওঁ, আমিও হিতাধিকাৰী বুলি ক'ব লাগিব। সেই গতিকে আইন সংশোধন কৰিব লাগিব আৰু এটা ভৱিষ্যত অন্ধকাৰ দিশত গৈ আছে তাৰে এইবিলাক পূৰ্বানুমান। এটা অদ্ভুত প্ৰক্ৰিয়া। মুখ্যমন্ত্ৰীয়ে শিক্ষকসকলো আমাৰ হিতাধিকাৰী বুলি কোৱাৰ পিছত শিক্ষকসকলৰ কাৰণে তেতিয়াহ'লে এটা নিয়ম আছিলে যে তেওঁলোকে ৰাজনৈতিক দলৰ সদস্য হ'ব নোৱাৰে। তেতিয়াহ'লে এনেকুৱা কৰাৰ পিছত আমি ভাবোঁ অসমৰ বহুত আইন সংশোধন কৰিব লাগিব আৰু গণতন্ত্ৰ ধ্বংস কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে ইয়াৰ অৰ্থ। কাৰণ যদি চৰকাৰৰ কাম কৰাৰ বিনিময়ত, সেৱা দিয়াৰ বিনিময়ত যদি যিসকলে মাননি পায় তেখেতসকলক যদি এনেকৈ হিতাধিকাৰী বনায় তেতিয়াহ'লে দেশত আৰু একো নাথাকিব, আমিও দৰমহা পাওঁ, আমিও হিতাধিকাৰী বুলি ক'ব লাগিব। সেই গতিকে আইন সংশোধন কৰিব লাগিব আৰু এটা ভৱিষ্যত অন্ধকাৰ দিশত গৈ আছে তাৰে এইবিলাক পূৰ্বানুমান। এটা অদ্ভুত প্ৰক্ৰিয়া। মুখ্যমন্ত্ৰীয়ে শিক্ষকসকলো আমাৰ হিতাধিকাৰী বুলি কোৱাৰ পিছত শিক্ষকসকলৰ কাৰণে তেতিয়াহ'লে এটা নিয়ম আছিলে যে তেওঁলোকে ৰাজনৈতিক দলৰ সদস্য হ'ব নোৱাৰে। তেতিয়াহ'লে এনেকুৱা কৰাৰ পিছত আমি ভাবোঁ অসমৰ বহুত আইন সংশোধন কৰিব লাগিব আৰু গণতন্ত্ৰ ধ্বংস কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে ইয়াৰ অৰ্থ। কাৰণ যদি চৰকাৰৰ কাম কৰাৰ বিনিময়ত, সেৱা দিয়াৰ বিনিময়ত যদি যিসকলে মাননি পায় তেখেতসকলক যদি এনেকৈ হিতাধিকাৰী বনায় তেতিয়াহ'লে দেশত আৰু একো নাথাকিব, আমিও দৰমহা পাওঁ, আমিও হিতাধিকাৰী বুলি ক'ব লাগিব। সেই গতিকে আইন সংশোধন কৰিব লাগিব আৰু এটা ভৱিষ্যত অন্ধকাৰ দিশত গৈ আছে তাৰে এইবিলাক পূৰ্বানুমান। এটা অদ্ভুত প্ৰক্ৰিয়া। মুখ্যমন্ত্ৰীয়ে শিক্ষকসকলো আমাৰ হিতাধিকাৰী বুলি কোৱাৰ পিছত শিক্ষকসকলৰ কাৰণে তেতিয়াহ'লে এটা নিয়ম আছিলে যে তেওঁলোকে ৰাজনৈতিক দলৰ সদস্য হ'ব নোৱাৰে। তেতিয়াহ'লে এনেকুৱা কৰাৰ পিছত আমি ভাবোঁ অসমৰ বহুত আইন সংশোধন কৰিব লাগিব আৰু গণতন্ত্ৰ ধ্বংস কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে ইয়াৰ অৰ্থ। কাৰণ যদি চৰকাৰৰ কাম কৰাৰ বিনিময়ত, সেৱা দিয়াৰ বিনিময়ত যদি যিসকলে মাননি পায় তেখেতসকলক যদি এনেকৈ হিতাধিকাৰী বনায় তেতিয়াহ'লে দেশত আৰু একো নাথাকিব, আমিও দৰমহা পাওঁ, আমিও হিতাধিকাৰী বুলি ক'ব লাগিব। সেই গতিকে আইন সংশোধন কৰিব লাগিব আৰু এটা ভৱিষ্যত অন্ধকাৰ দিশত গৈ আছে তাৰে এইবিলাক পূৰ্বানুমান। এটা অদ্ভুত প্ৰক্ৰিয়া। মুখ্যমন্ত্ৰীয়ে শিক্ষকসকলো আমাৰ হিতাধিকাৰী বুলি কোৱাৰ পিছত শিক্ষকসকলৰ কাৰণে তেতিয়াহ'লে এটা নিয়ম আছিলে যে তেওঁলোকে ৰাজনৈতিক দলৰ সদস্য হ'ব নোৱাৰে। তেতিয়াহ'লে এনেকুৱা কৰাৰ পিছত আমি ভাবোঁ অসমৰ বহুত আইন সংশোধন কৰিব লাগিব আৰু গণতন্ত্ৰ ধ্বংস কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে ইয়াৰ অৰ্থ। কাৰণ যদি চৰকাৰৰ কাম কৰাৰ বিনিময়ত, সেৱা দিয়াৰ বিনিময়ত যদি যিসকলে মাননি পায় তেখেতসকলক যদি এনেকৈ হিতাধিকাৰী বনায় তেতিয়াহ'লে দেশত আৰু একো নাথাকিব, আমিও দৰমহা পাওঁ, আমিও হিতাধিকাৰী বুলি ক'ব লাগিব। সেই গতিকে আইন সংশোধন কৰিব লাগিব আৰু এটা ভৱিষ্যত অন্ধকাৰ দিশত গৈ আছে তাৰে এইবিলাক পূৰ্বানুমান।